नमस्कार, आज लेक्चारटोत आमि गिटारर ट्यूनिंगर विषय कथा पातिम। आगर लेसनटोत आमि गिटारखनत केनेके स्ट्रिंगबुल लगाबो लागे हेतु आमि हिकिलु, बट इटा नेक्स्ट कामटो होइसे गिटारखन ट्यूनिंग करा, बिकज ट्यूनिंग नहुवाकेतो आपोनलके गिटारखन बजाय एक्चुअली कोनो लाभे नाय, बिकज जितु नोट बजाबो खुजिसे बा जि साउंड प्रड्यूस करबो खुजिसे हेतु नुलाय बेलेक किबा उलाबो। गिटार ट्यूनिंगटो एटा बहुत इम्पर्टेन्ट बस्तु हय कब गले, आरो प्राय बिगिनार्सर इटुत प्रब्लेम है, बिकज धरक गिटारखन ट्यूनत नाथाकिले निजेउ तेनके बजाय गम पाय कि जे खुनी ভাল লাগা নাই বা মিলা নাই গানটোৰ লগত। বহুতৰ তেনেকুৱা হয় কি যে গিটাৰখন এনে আছে, টিউন কৰি দিয়া মানুহ নাই, তো এইকাৰণে বজাব পৰা নাই। এইটো মই যেতিয়া গিটাৰ শিকি আছিলোঁ সেইটো টাইমত অলপ বেছি হৈছিলে, কাৰণ তেতিয়া কিছুমান ধৰক সুবিধা নাছিলে, যেনেকৈ ক'ব গ'লে আজিকালি হাতে হাতে সবৰে স্মাৰ্টফোন, আৰু সেই স্মাৰ্টফোনটোৰ সহায়ত আপোনালোকে আজিকালি একচুৱেলি নিজে টিউনিং কৰিব পাৰে, বিকজ আপুনি স্মাৰ্টফোনত টিউনাৰৰ এপ ডাউনলোড কৰি ল'ব পাৰে। কিন্তু সেই টিউনিং কৰা মেথডটো ইমান এটা এডভাইজেবল নহয়, বিকজ আমি যেতিয়া মিউজিক শিকোঁ বা গিটাৰ শিকোঁ তেতিয়া এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয় কি যে আপোনালোকৰ যিখন কাণ হয় সেই কাণখনৰ চেঞ্চিটিভিটিটো বা কাণখনেদি আপুনি ফ্ৰিকুৱেঞ্চি বা নোটবিলাকৰ মাজৰ ডিফাৰেঞ্চেছবোৰ কিমান ভালকৈ বুজিব পাৰে বা ধৰিব পাৰে, সেই চেন্সটো ডেভেলপ কৰাটোহে একচুৱেলি মিউজিকৰ মিউজিক শিকাৰ এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয়। কিন্তু এটা কথা এটা ক'ব পাৰোঁ, আমাৰ এজন ছাৰ আছে আসাম ইঞ্জিনিয়াৰিং কলেজৰ মেকানিকেল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ প্ৰশান্ত কুমাৰ চৌধুৰী বুলি, ত' ছাৰৰ একচুৱেলি মই বহুত ডাঙৰ ফেন হয় তেওঁৰ বাদ্যযন্ত্ৰত যিটো ৰাপ আছে, যিটো এক্সপাৰ্টিজ আছে। ত' তেওঁক ইনফেক্ট গিটাৰ বজোৱা দেখিলে বা বেলেগ ইনষ্ট্ৰুমেণ্ট মেণ্ডলিন বা ভায়লিন তেনেকুৱা বজোৱা দেখিলেতো চাই থাকিব মন যায়। ত' তেওঁৰ এটা মই বস্তু মন কৰিছিলোঁ, তেওঁ ধৰক এখন ইনষ্টিটিউটত এবাৰ জাজ হৈ গৈছিলে আৰু মোৰ ফ্ৰেণ্ড এজনে ষ্টেজত একচুৱেলি পাৰফৰ্ম কৰি আছিলে। তো ফ্ৰেণ্ডজনে গিটাৰখন হাতত লৈ পেলাই এনেই এবাৰ নে দুবাৰ এনেকৈ ষ্ট্ৰাম কৰি দিওঁতে ছাৰে মাইকটো লৈ পেলাই কৈছে কি যে এক মিনিট ৰ'বা, তুমি তোমাৰ গিটাৰখন টিউন কৰি লোৱা। তো সেই যিটো শ্বাৰ্পনেছ মানে ডিটাৰমাইন কৰা কি যে এটা শব্দ শুনিয়ে গম পাই গৈছে গিটাৰখনৰ কি যে গিটাৰখন টিউনত নাই, এই বস্তুটো ডেভেলপ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। আৰু এইটো এনেকুৱা নহয় কি যে মই আগতে গিটাৰখন শিকি লওঁ অলপ তাৰপিছত মই সেইটো ডেভেলপ কৰিম, এইটো এটা ৰং কনচেপ্ট। এই বস্তুটো গিটাৰ শিকা প্ৰথম দিনাখনৰ পৰাই আপোনালোকে কাল্টিভেট কৰি যাব লাগিব, আৰু এই বস্তুটো কাল্টিভেট কৰা এটা বহুত ভাল ৰাস্তা হৈছে আপোনাৰ গিটাৰখন আপুনি নিজে টিউন কৰিব পৰা। অফক'ৰ্ছ যেতিয়া যদি আপুনি টিউনাৰৰ সহায় লৈ লয় তেতিয়াহ'লে আপোনাৰ যিটো টিউনিঙৰ মানে সেই কাণৰ যিটো চেঞ্চিটিভিটিটো ডেভেলপ কৰাটো আপোনালোকৰ সেইটো মানে ইমান এটা ডেভেলপ নহ'ব। চ' কিন্তু অফক'ৰ্ছ আমি দুটা মেথডে শিকিম, আমি ডিজিটেল টিউনাৰ বা ইনফেক্ট মোৰ গিটাৰখনতে আপোনালোকে দেখিব ইয়াতে এটা ইকুৱেলাইজাৰ টিউনাৰ আছে, অলপ হাই ৰেঞ্জৰ গিটাৰ বা ওপৰৰ মডেলবিলাকত এইবোৰ টিউনাৰ থাকে, তো এইটো থাকিলে সুবিধা হয় টিউনিং কৰিবলৈ। আপোনালোকে এনেকৈও যদি আপোনাৰ গিটাৰত টিউনাৰ আছে কৰিব পাৰে, আৰু নহ'লে আপোনালোকে মোবাইলত এপ ইনষ্টল কৰি ল'ব পাৰে, মই এপৰ লিংকবোৰ ডেছক্ৰিপশ্যনত দি দিম, তো সেই এপবোৰ ইনষ্টল কৰি পেলাই টিউনিং কৰিব পাৰে। চ' দুটা মেথড টিউনিঙৰ, এটা হ'ল টিউনাৰ বা এপত টিউনাৰ ইউজ কৰি বা আপোনাৰ গিটাৰত টিউনাৰ আছে সেইটো ইউজ কৰি, আৰু নেক্সটটো যিটো ভেৰি ইম্পৰ্টেণ্ট হ'ল সেইটো নিজে কাণখনৰ ওপৰত ডিপেণ্ড কৰি পেলাই টিউনিং কৰাটো। তো আজি আমি দুইটাই শিকিম, প্ৰথমতে আমি যিটো শ্বৰ্টকাট হয় টিউনাৰ বা মোবাইল এপত টিউন মানে টিউনাৰ ইনষ্টল কৰি কৰা সেইটো আমি শিকি লওঁ, আৰু তাৰপিছত আমি ভালকৈ বহলকৈ শিকিম কি যে মেনুৱেলি আপোনালোকে কাণেদি শুনি শুনি কেনেকৈ গিটাৰখন টিউন কৰে। তো ফাৰ্ষ্টতে আমি এপেদি টিউনিং কৰাটো চাই লওঁ। মই যিটো মোবাইলৰ টিউনাৰটোত যি দেখি আছোঁ মই আপোনালোকক ইয়াতে ডিছপ্লে কৰি দিম, আপোনালোকে ইয়াতে চাই থাকিব পাৰিব আৰু কেনেকৈ টিউনিংটো কৰা হয় সেইটো চাই ল'ব পাৰিব। ফাৰ্ষ্টতে আমি টিউন কৰোঁ আমাৰ যিডাল ছিক্স ষ্ট্ৰিং হয় সেইটো আমি ই নোটত টিউন কৰিম, বজাই চাই আছোঁ বেলেগ কিবা কিবি দেখাই আছে, অলপ টাইট কৰি যাওঁ, দেখিছে আপোনালোকে ডি ফ্লেট নোটটো দেখাইছে, ডি দেখালে আৰু অলপ বঢ়াওঁ, ই মাইনাছ টেনৰ পৰা টেনলৈকে যিটো ৰেঞ্জ আছে সেইখিনি মাজত থাকিলে টিউনটো হোৱা বুলিয়ে ধৰে। আৰু আপোনালোকে ওপৰত দেখিব ই টু বুলি লিখা আছে নোটটো, যিটো আমি নোটৰ নেমিংবিলাক শিকিছিলোঁ মই আমাৰ লেকচাৰ নাম্বাৰ টুত কৈছিলোঁ কথাখিনি, তো সেই ই টু নোটটো আপোনাৰ দেখাব 82 হাৰ্টজ দেখাই আছে আমাৰ এতিয়া অলপমান
ডিনাৰটোত আপোনালোকে মন কৰি মাজে মাজে নইজি বুলি লিখি দি আছে, ডেট ইজ বিকজ মই যে কথা কৈ আছোঁ তো সেই কথাটো মানে ধৰক টিউনাৰটোৱে বুজিব পৰা নাই কি ফ্ৰিকুৱেঞ্চি হয়, কাৰণ এইটো তেনেকৈ ডিজাইন কৰা হোৱা নাই ধৰক ইমান নইজ হেণ্ডেল কৰা, তো সেইকাৰণে নইজি বুলি দেখাই আছে। তো আমি টিউন কৰি যাওঁ নেক্সটটো, আমাৰ নেক্সটডাল হ'ব ই, পিছত এ আমি কৰিম টিউনিংটো, জি ফ্লেট আহি গ'ল বঢ়াই দিওঁ, জি হৈ গ'ল আৰু বঢ়াওঁ, হৈ গৈছে। নেক্সট আমি ই এ ডি, এইটো আমাৰ ডি হ'ব এতিয়া, বাঢ়ি গ'ল অলপ, চাওক ডি থ্ৰী ওলাইছে 146 হাৰ্টজ, তাৰপিছত ই এ ডি, তাৰপিছত জি, বেছি হৈ গ'ল, চি পাই গ'ল, হৈ গৈছে। তাৰপিছত আকৌ ই, এইটো আমাৰ আগৰটো ই টু আছিলে এইডাল, ই ফ'ৰ হ'ব, তো দেখিলে আপোনালোকে এইটো ই ফ'ৰ হয় আৰু এইডাল ই টু হয়, তাৰমানে এইডাল ষ্ট্ৰিঙতকৈ এইডাল ষ্ট্ৰিং দুটা অক্টেভ ওপৰত থাকে, এইটো এটা মন কৰিবলগীয়া কথা। এতিয়া আমি এবাৰ আকৌ এবাৰ টিউনিংটো চাওকচোন আহক কি হৈ আছে, ইতকৈ কম, এ ফ্লেট দেখাই আছে, বিতকৈ কম দেখাই আছে, চাওক এতিয়া মই টিউনিংটো কৰিছিলোঁ কিন্তু টিউনিংটো গোটেই খেলি মেলি হৈ গ'ল, তাৰে এটা ৰিজন আছে, ৰিজনটো হ'ল মই নতুনকৈ ষ্ট্ৰিং লগাইছোঁ, নতুনকৈ যেতিয়া ষ্ট্ৰিং লগাওঁ আমি ষ্ট্ৰিঙৰ কি হয় প্ৰায় এসপ্তাহ দুসপ্তাহমানলৈ ষ্ট্ৰিংবোৰ অলপ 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 অলপকৈ কি বুলি কওঁ এক্সপেণ্ড হৈ থাকে, এতিয়া কি হয় তেতিয়াহ'লে নতুন ষ্ট্ৰিং লগালে আপুনি টিউনিং কৰি দিয়াৰ পিছতো আপোনাৰ ধৰক অলপ ষ্ট্ৰিংবোৰ লুজ এন আপ হয়, তো কি হয় টিউনিংটো অলপ অলপ নামি নামি যায়, এইটোৰ চলিউশ্যন এটা আছে। মই এইটো একচুৱেলি ইগলছৰ জো ৱালছ বুলি যোনজন গিটাৰিষ্ট তেওঁৰ আই থিংক ইউটিউব চেনেল বা কিবা এটা ইণ্টাৰভিউ এটাত তেওঁৰ পৰা আইডিয়াটো পাইছিলোঁ, এই ষ্ট্ৰিংডাল লৈ পেলাই কি কৰিব লাগে এনেকৈ টানি দিব লাগে, চাওক টানি দিলোঁ মোৰ এটা শব্দ উঠিলে ষ্ট্ৰিংডাল একেবাৰে লুজ হৈ গ'ল, ডেট মিনছ হোৱাট মোৰ ইয়াতে অলপমান ষ্ট্ৰিংডাল ওলাব পৰা অৱস্থাত আছিলে আৰু সেইটো মই টানি দিয়াৰ লগে লগে আপোনালোকে নিজে শুনিলে শব্দটো ওলাই আহিলে আৰু ষ্ট্ৰিংডাল লুজ হৈ গ'ল, তো তেনেকৈ মই গোটেইকেইটা ষ্ট্ৰিঙতে এনেকৈ টানি ষ্ট্ৰিংকেইডাল আপুনি ষ্ট্ৰেংথটো ভালেখিনি থাকে, এনেকুৱা নহয় কি যে পটককৈ ছিঙি যাব, অলৈ বুলি বহুত বেছি জোৰণি দি দিব তেতিয়া ছিঙি যাব পাৰে ডেফিনেটলি, কিন্তু এটা লিমিটেড এমাউণ্ট অফ এনেকৈ এনেকৈ আপোনালোকে টানিব পাৰে বস্তুটো। এতিয়া আমি টিউনিংটো আকৌ কৰিব লাগিব, পটাপট কৰি দিওঁ টিউনিংটো, হৈ গৈছে। তো তেনেকৈ আমি টিউনাৰ এটা ইউজ কৰি পেলাই গিটাৰখন টিউন কৰিব পাৰোঁ। এতিয়া আমাৰ নেক্সট মেথডটো হ'ল যিটো বেছি ইম্পৰ্টেণ্ট, সেইটো হ'ল মেনুৱেলি কাণেদি শুনি শুনি কেনেকৈ টিউন কৰা হওক, আমি সেইটো কেনেকৈ কৰিব পাৰি চাওঁ।